মই প্ৰথম ভাল পোৱা নাছিলোঁ হেৰি এইটো কি বুলি কয় মায়ে প্ৰথম ভাল পাইছিলে বদনামটো ওলাই গ'ল কাৰণে মোক পঠিয়াই দিলে আৰে কেনা কি চাহতে হো তাৰ লগত তাৰপিছত এইটো কি বুলি কয় তাৰপিছত আকৌ বদনামটো ওলালে হেৰি এইটো কি বুলি পাপাই শুই আছিলে ৰাতি এটা পাছত দেই তাৰপিছত মই নাছিলোঁ মই এই বহুত বৌ এজনী ঘৰত হৈছিলোঁ তাৰপিছত পাপাই দৰ্জাখন খুলি দুটাকে দেখিলে নহয় তাৰপিছত দুটা পলালে সিফালে Ha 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 ha!